By a mother for kids. আবার আরো বিবরণ কাহিনী Kids Tubecast by Mother for Kids channel লৈ স্বাগতম জনাইছো। মই তোমালোকৰ বহনী মাহি। শুনি আছা আকবৰ আৰু বীৰবলৰ কাহিনী। আমাৰ চেনেল Kids Tubecast সাবস্ক্রাইব কৰিবলৈ নাপাহৰিবা। লগতে সাবস্ক্রাইব বাটনটোৰ কাষত থকা বেল আইকনটো টেপ কৰি দিলে Kids Tubecastৰ সকলোবোৰ আপলোডৰ কথা গম পাই থাকিবা। আজি তোমালোকক মূৰ্খৰ তালিকা নামৰ কাহিনীটো শুনাম। এবাৰ আকবৰৰ দৰবাৰত কেইজনমান ঘোঁৰা বেপাৰী আহি ওলালহি। তেওঁলোকৰ পৰা সম্ৰাটে ভাল জাতৰ এটা আৰবী ঘোঁৰা কিনি ৰাখিলে, লগতে একে জাতৰে এজনী মাইকী ঘোঁৰা আনি দিবলৈকো বেপাৰীকেইজনক ক'লে। তেতিয়া বেপাৰীকেইজনে ক'লে, জাহাপনা, আপুনি যদি আগধন হিচাপে 10,000 মোহৰ আমাক দিয়ে, তেন্তে কেইদিনমানৰ ভিতৰতে আমি আপোনাক ভাল জাতৰ ঘোঁৰা এজনী আনি দিব পাৰিম। বেপাৰীৰ কথা শুনি আকবৰে ভালেই পালে আৰু 10,000 মোহৰ আগধন হিচাপে বেপাৰীকেইজনক লগে লগে দি পঠিয়ালে। তাৰ পিছত এমাহ দুমাহকৈ প্ৰায় বছৰেই পাৰ হ'বলৈ হ'ল, কিন্তু বেপাৰীকেইজনৰ হ'লে চাহটোকে দেখা পোৱা নগ'ল। ঠিক সেই সময়তে এদিন বাদশ্বাহে ৰাজসভাত নীৰৱে বহি থকা বীৰবলক আদেশ দি ক'লে, বীৰবল, তুমি আমাৰ ৰাজ্যত থকা মূৰ্খ মানুহবোৰৰ এখন তালিকা প্ৰস্তুত কৰা। বীৰবলে কিছু সময় বিচাৰিলে সম্ৰাটৰ পৰা। সম্ৰাটেও মন জোৰ কৰি দিলে। তাৰ দুসপ্তাহমান পিছত বীৰবলে মূৰ্খৰ তালিকা এখন প্ৰস্তুত কৰি আনি সম্ৰাট আকবৰৰ সন্মুখত দাঙি ধৰিলেহি। কিন্তু বিষম কথাটো হ'ল যে তালিকাখনত সৰ্বপ্ৰথম নামটোৱেই আছিল সম্ৰাট আকবৰৰ। সেইখনত চকু ফুৰায়েই আকবৰে খং আৰু ক্ষোভেৰে বীৰবলক সুধিলে, তোমাৰ ইমান ধৃষ্টতা, প্ৰথমতে এইটো কাৰ নাম লিখিছা? বীৰবলে থিয় হৈ অতি শান্তভাৱে উত্তৰ দিলে, যিজন মানুহে অপৰিচিত বিদেশী লোকক বিনা দ্বিধাই আগধন দিব পাৰে, সেইজন মানুহৰ নাম মূৰ্খৰ তালিকাত প্ৰথমে নিলিখি কাৰ নাম লিখিম জাহাপানা? বীৰবলৰ উত্তৰ শুনি আকবৰে ক'লে, ভুল কৰিছা তুমিহে, মূৰ্খ তুমি, কাৰণ বেপাৰীকেইজন এতিয়াওতো ঘূৰি আহিব পাৰে, তেওঁলোকে যদি মোলৈ ঘোঁৰাজনী লৈ আহে। বীৰবলে মিচিকিয়াই হাঁহি উত্তৰ দিলে, জাহাপানা, সঁচাকৈয়ে যদি তেনে ঘটনা ঘটে, তেন্তে আপোনাৰ নামটো কাটি দি সেই ঠাইত মই বেপাৰীকেইজনৰ নামটো লিখি দিম। সভাসদসকলে বীৰবলৰ বুদ্ধিদীপ্ত ৰসাল কথা শুনি হাঁহিবলৈ ধৰিলে। লগে লগে দেখা গ'ল বীৰবলৰ ৰসিকতাত আমোদ পাই সম্ৰাট আকবৰৰ কঠিন মুখখনতো এটা মিচিকিয়া হাঁহি বিয়পি পৰিল। আকবৰ আৰু বীৰবলৰ বিষয়ে আৰু নতুন কাহিনী লৈ আনিম। শুনি থাকিব কিডছ টিউবকাষ্ট বাই মাদাৰ ফৰ কিডছ।